কবিতাৰ শিৰোনাম তোমাৰ নামতেই আছো, তোমাৰ নামতেই থাকিম। লেখক ৰাজ আহমেদ, কণ্ঠাসুৰ আৰ.জে. ৰাজ। তোমাৰ নামতেই আছো, তোমাৰ নামতেই থাকিম। তুমি বিহীন এই জীৱন নালাগে মোক, তোমাৰ অবিহনে মৰমো নালাগে মোক। মোৰ এই জীৱন আগমন হৈ তুমিয়েই ৰলা, আৰু তোমাৰ নামতেই শেষ হৈ ৰল। তুমিয়েই হলা মোৰ জনম জনমলৈ, তুমি নদী হৈ ৰবা, মই পাৰৰ বিৰিণা হম। তুমি দূৰৰ পৰাই বৈ আহিবা, আৰু মই তোমাৰ বুকুত জাহ যাম। তুমি বোৱাই লৈ যাবা এক অজান দেশলৈ মোক, তাতে বহি তোমাক মই প্ৰেমৰ কবিতা শুনাম, আৰু তুমি মোৰ কবিতাৰ প্ৰেমত পৰিবা। আৰু মই চিঞৰি চিঞৰি কম, তুমিয়েই মোৰ জনম জনমলৈ ঐ প্ৰিয়া।